চৌবিশৰ মহাৰণত ডিব্ৰুগড়ত সন্মিলিত বিৰোধীয়ে কাক প্ৰক্ষেপ কৰিব। সন্মিলিত বিৰোধীৰ মাজত এতিয়াও আসনৰ ভাগ বটোৱাৰা হোৱা নাই যদিও ইতিমধ্যে কংগ্ৰেছৰ হৈ ডিব্ৰুগড় সমষ্টিত একাধিক দাবীদাৰ ওলাইছে। একালত কংগ্ৰেছৰ দুৰ্গখ্যাত ডিব্ৰুগড় সমষ্টি কংগ্ৰেছৰ এৰি দিয়াৰ যে মন নাই সেয়া খাটাং। পিছে ডিব্ৰুগড়ৰ ওপৰত বিশেষ চকু ৰাখিছে আম আদমী পাৰ্টীয়ে। অসমৰ 14খন আসনৰ 5খন আসন পূৰ্বৰে পৰা আপে দাবী কৰি আহিছে। এই 5খন আসনৰ ভিতৰত আটাইতকৈ শীৰ্ষত আছে ডিব্ৰুগড়। ইমানে নহয়, ডিব্ৰুগড়ক লৈ প্ৰচুৰ আত্মবিশ্বাসী বুলিও মন্তব্য আপৰ নেতৃত্বৰ। हमारी सांगठनिक स्थिति बहुत मजबूत है और उन लोकसभा सीटों पर हम निश्चित तौर पर दावेदार हैं कि हमें वहां चुनाव लड़ना चाहिए। हम चाहते हैं हमारी दावेदारी जहां जहां हमारे संगठन मजबूत है, हम 5 सीटों की दावेदारी कर रहे हैं अभी। डिब्रुगढ़ ठीक है, डिब्रुगढ़ बिल्कुल है, पहले नंबर पे डिब्रुगढ़ है। উল্লেখ, ডিব্ৰুগড়ত আপে প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ সিদ্ধান্ত চূড়ান্ত হলে প্ৰাৰ্থিত্ব লাভ কৰিব মনোজ ধানোৱাৰে। ইতিমধ্যে মনোজ ধানোৱাৰক লৈ ডিব্ৰুগড়ত প্ৰচাৰো আৰম্ভ কৰিছে আপে। ইফালে আপৰ ভেটি মজবুত কৰিবলৈকে দিল্লীৰ পৰা নেতা আহি অসমত বাহৰ পাতিছেহি। ৰাজ্যৰ 9খন জিলাৰ প্ৰতিনিধিক লৈ সোমবাৰে ডিব্ৰুগড়ত বৈঠকত অংশ লয় আপৰ প্ৰতিষ্ঠাপক নেতা ৰাজেশ শৰ্মাই। ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদ, ৰিপৰ্ট নিউজ 18 অসম, নৰ্থ ইষ্ট। 24ৰ মহাৰণত ডিব্ৰুগড়ত সন্মিলিত বিৰোধীয়ে কাক প্ৰক্ষেপ কৰিব। সন্মিলিত বিৰোধীৰ মাজত এতিয়াও আসনৰ ভাগ বটোৱাৰা হোৱা নাই যদিও ইতিমধ্যে কংগ্ৰেছৰ হৈ ডিব্ৰুগড় সমষ্টিত একাধিক দাবীদাৰ ওলাইছে। একালত কংগ্ৰেছৰ দুৰ্গখ্যাত ডিব্ৰুগড় সমষ্টি কংগ্ৰেছৰ এৰি দিয়াৰ যে মন নাই সেয়া খাটাং। পিছে ডিব্ৰুগড়ৰ ওপৰত বিশেষ চকু ৰাখিছে আম আদমী পাৰ্টীয়ে। অসমৰ 14খন আসনৰ 5খন আসন পূৰ্বৰে পৰা আপে দাবী কৰি আহিছে। এই 5খন আসনৰ ভিতৰত আটাইতকৈ শীৰ্ষত আছে ডিব্ৰুগড়। ইমানে নহয়, ডিব্ৰুগড়ক লৈ প্ৰচুৰ আত্মবিশ্বাসী বুলিও মন্তব্য আপৰ নেতৃত্বৰ। हमारी सांगठनिक स्थिति बहुत मजबूत है और उन लोकसभा सीटों पर हम निश्चित तौर पर दावेदार हैं कि हमें वहां चुनाव लड़ना चाहिए। हम चाहते हैं हमारी दावेदारी जहां जहां हमारे संगठन मजबूत है, हम 5 सीटों की दावेदारी कर रहे हैं अभी। डिब्रुगढ़ ठीक है, डिब्रुगढ़ बिल्कुल है, पहले नंबर पे डिब्रुगढ़ है। উল্লেখ, ডিব্ৰুগড়ত আপে প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ সিদ্ধান্ত চূড়ান্ত হলে প্ৰাৰ্থিত্ব লাভ কৰিব মনোজ ধানোৱাৰে। ইতিমধ্যে মনোজ ধানোৱাৰক লৈ ডিব্ৰুগড়ত প্ৰচাৰো আৰম্ভ কৰিছে আপে। ইফালে আপৰ ভেটি মজবুত কৰিবলৈকে দিল্লীৰ পৰা নেতা আহি অসমত বাহৰ পাতিছেহি। ৰাজ্যৰ 9খন জিলাৰ প্ৰতিনিধিক লৈ সোমবাৰে ডিব্ৰুগড়ত বৈঠকত অংশ লয় আপৰ প্ৰতিষ্ঠাপক নেতা ৰাজেশ শৰ্মাই। ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদ, ৰিপৰ্ট নিউজ 18 অসম, নৰ্থ ইষ্ট।